তেনেকুৱা কথা একো নাই, আৰামত গৈ বিহুত যাওক, তালাটো ডাবল তালা মাৰি থৈ যাব। আৰক্ষীৰ দায়িত্ব মানুহৰ ঘৰত যাতে চুৰি নহয়, আৰক্ষীয়ে আকৌ মানুহক এইটো উপদেশ দিলে কেনেকৈ হ'ব, কৈছে তেওঁ অলপমান সাৱধানাবশতঃ কৈছে, কিন্তু মই মুখ্যমন্ত্ৰী হিচাপে ক'ম যে ডাবল তলা লগাই ঘৰৰ কাষৰ মানুহজনক বুজাই যে আমি গৈ আছোঁ, যেনেকৈ আমি আগৰ দিনত গৈছিলোঁ যে ডিব্ৰুগড় যাম, তিনিদিন নাহোঁ, আপুনি ঘৰটো চাব, এনেকৈ কৈ পেলাই আৰামত গুচি যাওক। তেনেকুৱা কথা একো নাই, আৰামত গৈ বিহুত যাওক, তালাটো ডাবল তালা মাৰি থৈ যাব। আৰক্ষীৰ দায়িত্ব মানুহৰ ঘৰত যাতে চুৰি নহয়, আৰক্ষীয়ে আকৌ মানুহক এইটো উপদেশ দিলে কেনেকৈ হ'ব, কৈছে তেওঁ অলপমান সাৱধানাবশতঃ কৈছে, কিন্তু মই মুখ্যমন্ত্ৰী হিচাপে ক'ম যে ডাবল তলা লগাই ঘৰৰ কাষৰ মানুহজনক বুজাই যে আমি গৈ আছোঁ, যেনেকৈ আমি আগৰ দিনত গৈছিলোঁ যে ডিব্ৰুগড় যাম, তিনিদিন নাহোঁ, আপুনি ঘৰটো চাব, এনেকৈ কৈ পেলাই আৰামত গুচি যাওক। তেনেকুৱা কথা একো নাই, আৰামত গৈ বিহুত যাওক, তালাটো ডাবল তালা মাৰি থৈ যাব। আৰক্ষীৰ দায়িত্ব মানুহৰ ঘৰত যাতে চুৰি নহয়, আৰক্ষীয়ে আকৌ মানুহক এইটো উপদেশ দিলে কেনেকৈ হ'ব, কৈছে তেওঁ অলপমান সাৱধানাবশতঃ কৈছে, কিন্তু মই মুখ্যমন্ত্ৰী হিচাপে ক'ম যে ডাবল তলা লগাই ঘৰৰ কাষৰ মানুহজনক বুজাই যে আমি গৈ আছোঁ, যেনেকৈ আমি আগৰ দিনত গৈছিলোঁ যে ডিব্ৰুগড় যাম, তিনিদিন নাহোঁ, আপুনি ঘৰটো চাব, এনেকৈ কৈ পেলাই আৰামত গুচি যাওক। তেনেকুৱা কথা একো নাই, আৰামত গৈ বিহুত যাওক, তালাটো ডাবল তালা মাৰি থৈ যাব। আৰক্ষীৰ দায়িত্ব মানুহৰ ঘৰত যাতে চুৰি নহয়, আৰক্ষীয়ে আকৌ মানুহক এইটো উপদেশ দিলে কেনেকৈ হ'ব, কৈছে তেওঁ অলপমান সাৱধানাবশতঃ কৈছে, কিন্তু মই মুখ্যমন্ত্ৰী হিচাপে ক'ম যে ডাবল তলা লগাই ঘৰৰ কাষৰ মানুহজনক বুজাই যে আমি গৈ আছোঁ, যেনেকৈ আমি আগৰ দিনত গৈছিলোঁ যে ডিব্ৰুগড় যাম, তিনিদিন নাহোঁ, আপুনি ঘৰটো চাব, এনেকৈ কৈ পেলাই আৰামত গুচি যাওক।